2022 চনত দেশত 168,491 লোক পথ দুৰ্ঘটনাত নিহত আৰু ৰাজ্যত চলিত বৰ্ষৰ যোৱা 10 মাহত 6,001 দুৰ্ঘটনা সংঘটিত হোৱাৰ বিপৰীতে 2,600 জন লোক নিহত আৰু 4,800 জন লোক আঘাতপ্ৰাপ্ত হৈছে বিশ্ব পথ দুৰ্ঘটনা স্মাৰক দিৱসত অংশলৈ এই তথ্য সদৰি কৰে ৰাজ্যৰ পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই এই উদ্দেশ্যৰে সোমবাৰৰ পৰা ৰাজ্যত আৰম্ভ হ'ল পথ সুৰক্ষা আন্দোলন কাৰ্যসূচী পথ সুৰক্ষা জন আন্দোলন কাৰ্যসূচীত সোমবাৰে অংশগ্ৰহণ কৰি ৰাজ্যত নম্বৰ প্লেটবিহীন গাড়ী চলি থকাৰ কথা স্বীকাৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ ট্ৰাক ডাম্পাৰৰ দৌৰাত্মৰ কথাও অকপতে স্বীকাৰ মন্ত্ৰীগৰাকীৰ কিন্তু গাড়ীৰ সংখ্যা বেছি হোৱাৰ বাবেহে ব্যৱস্থা ল'ব পৰা নাই বিভাগে সজাগতা সৃষ্টিৰ বাবে মন্ত্ৰীগৰাকীয়ে ৰাজ্যৰ জিলাই জিলাই চলাব সজাগতা অভিযান বিগত বৰ্ষৰ দৰে সোমবাৰৰ দিনটোতো বিশ্বত পথ দুৰ্ঘটনাত নিহত হোৱা লোকসকলক শ্ৰদ্ধাঞ্জলি জ্ঞাপন অৰ্থে পালন কৰা হয় বিশ্বত ঘটি অহা পথ দুৰ্ঘটনা ৰোধ কৰাৰ ক্ষেত্ৰত সাধাৰণ জনতাক সচেতন কৰাই হৈছে চৰকাৰৰ লক্ষ্য আমিনগাঁৱত পথ সুৰক্ষা জন আন্দোলন কাৰ্যসূচীত অসম পথ পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই কামৰূপ জিলাত এই বছৰৰ পথ দুৰ্ঘটনাত নিহত লোকসকলক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ লগতে পৰিয়ালৰ লোকসকলৰ সৈতে মত বিনিময় কৰে ৰাইজক পথ সুৰক্ষাৰ প্ৰতি সচেতন কৰাৰ উদ্দেশ্যে বাটৰ নাট প্ৰদৰ্শন কৰাৰ লগতে বিভিন্ন পথ সুৰক্ষাৰ ক্ষেত্ৰত ল'বলগীয়া সচেতনতাৰ বিষয়ে আলোচনা কৰা হয় অনুষ্ঠানত গুৱাহাটীৰ সাংসদ কৈনুজা হাজোৰ বিধায়ক সুমন হৰিপ্ৰিয়া অসম চৰকাৰৰ পৰিবহণ সচিব আয়ুক্ত আৰু বিষয়াসকল উপস্থিত থাকে সাংবাদিক বন্ধুসকল আপোনালোকে অৱগত যে আজিৰ দিনটো আমাৰ গোটেই বিশ্বত ৰোড ফেটালিটি ৰিমেম্বাৰেন্স ডে হিচাপে আমি প্ৰতিপালন কৰোঁ গোটেই বিশ্বত ৰাস্তাত দুৰ্ঘটনাৰ কাৰণে যিসকলে প্ৰাণ ত্যাগ কৰিলে তেওঁলোকৰ স্মৃতিৰ উদ্দেশ্যে আৰু আত্মাৰ সদগতিৰ কাৰণে আমি প্ৰতি বছৰে এই দিনটো পালন কৰোঁ আমাৰ অসমতো গড়ে প্ৰতি বছৰ প্ৰায় 3,000 লোকের মৃত্যু যোৱাবাৰো আমাৰ প্ৰায় 2,600 মানুহ মৃত্যুমুখ পতিত হৈছে পথ দুৰ্ঘটনা এইবাৰো আমাৰ সংখ্যা প্ৰায় সমান সমান চলি আছে এইকাৰণে আমি এটা ষ্টেটিষ্টিকেলি চাৰ্ভে কৰি আমি চালোঁ যে আমাৰ অসমত 5খন ডিষ্ট্ৰিক্টত বেছি হয় ইয়াতে ডিষ্ট্ৰিক্টৰ কোনো দুখ নাই ৰাস্তা পদূলি অলপ ভাল বা নেশ্যনেল হাইৱে বেছি অঞ্চল পৰি আছে এইকাৰণে আমি দেখিলোঁ কামৰূপ ৰুৰেল কামৰূপ মেট্ৰ নগাঁও গোৱালপাৰা আৰু শোণিতপুৰ এই 5খন জিলাত বেছি ফেটেলিটি ৰেট বাকী আৰু এক্সিডেণ্ট হৈ শাৰীৰিকভাৱে অসুস্থ হৈ থকা বা অক্ষম হৈ থকা মানুহৰ সংখ্যাও অধিক আছে এই ক্ষেত্ৰত আজি আমি আমাৰ বিভাগৰ জৰিয়তে আৰু লগতে আমাৰ বিভাগৰ লগতে যিসকলে ৰোড ছেফটিৰ হকে আমি কাম কৰোঁ আমি ট্ৰেন্সপৰ্টৰ দায়িত্ব লোৱাৰ পাছতে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত আমি ৰোড ছেফটি কাউন্সিল এখন গঠন কৰিছোঁ আৰু গঠন খালি ষ্টেট ৱাইজ নহয় আমি প্ৰতিখন ডিষ্ট্ৰিক্ট ৱাইজ ৰোড ছেফটি কাউন্সিল আমি গঠন কৰিম এই ৰোড ছেফটি কাউন্সিলত ডেপুটি কমিশ্যনাৰ চেয়াৰমেন হয় আমাৰ পি ডাব্লিউ ডিৰ যিজন এক্সিকিউটিভ ইঞ্জিনিয়াৰ এই জিলাত তেওঁ মেম্বাৰ ছেক্ৰেটাৰী হয় এক্সাইজ এডুকেশ্যন ট্ৰেন্সপৰ্ট তেওঁলোক মেম্বাৰ হয় এই ৰোড ছেফটি কাউন্সিল ডিষ্ট্ৰিক্ট ৱাইজ আজিৰ এই আয়োজন বা এই ব্যৱস্থা ৰোড ছেফটি কাউন্সিল কামৰূপ ৰুৰেলে আয়োজন কৰিছে আমি ইয়াতে আজিৰ দিনটো প্ৰতিপালন কৰাৰ উদ্দেশ্যে আমাৰ বিভাগৰ ছেক্ৰেটাৰী আদিল খানক আদি কৰি আমাৰ বিভাগৰ প্ৰতিগৰাকী উচ্চপদস্থ কৰ্মকৰ্তা ইয়াতে উপস্থিত আছে যেনেকুৱা মই মন্ত্ৰী মানে বিধাতা নহয় কোনে বেড ল'ব এইটো ট্ৰেছে নিৰ্ধাৰিত কৰিব মই কেনেকুৱা
নিশ্চিতভাৱে চাইলেন্সাৰ খুলি যিসকলে চলায় তেওঁলোকে বেআইনি কৰি আছে, আমাৰ বিভাগকো নিৰ্দেশ দিয়া আছে, কিন্তু আপোনালোকে দেখিছে অধিক ৰাতিত কৰে এটা দুটা, মইতো ক'লোৱে 45 লাখ মানে গাড়ী আছে ইয়াৰ ভিতৰত 80% টু হুইলাৰ, এতিয়া কিমান এম বি আই ইয়াৰ কিমান আছে যে কিমান লাখৰ ভিতৰত ধৰিব, তথাপি আপোনালোকৰ জৰিয়তে এইটো আমি নিবেদন কৰিম। আৰু লগতে আজি খেলৰ কথা আপোনালোকে সুধিছে, খেল নিশ্চিতভাৱে আমি জিতিম আমাৰ বিশ্বাস, আৰু ঈশ্বৰৰ ওচৰত আমি প্ৰাৰ্থনা কৰিছোঁ প্লেয়াৰসকলে সবেই ভাল খেলিব, কিন্তু এটা অনুৰোধ আমি কৰিম আমাৰ খেলৰ চেলিব্ৰেশ্যন হ'ব লাগে, কিন্তু খুব চিম্পল ৱেতে এই মটৰ চাইকেল লৈ খেলাৰ পাছতে একেবাৰে 120 তেওঁতো খেলিব নোৱাৰে, মটৰ চাইকেলত 150 স্পীড দি কি হ'ব, কাজে এই স্পীড লিমিট কমাই চেলিব্ৰেশ্যন কৰক, আমাৰ চেলিব্ৰেশ্যন কৰোঁতে আমাৰ আন্তৰিকতা থাকিব, কিন্তু সমাজৰ ৰাইজ মানুহক আমি যুৱ সমাজক আমি আন্তৰিকতাৰে প্ৰাৰ্থনা কৰিম যাতে চেলিব্ৰেশ্যনটো সাধাৰণভাৱে হয়, মনের ফালের পড়া হয়, আন্তরিকতার ফালের পড়া হয়, স্পিডত যাতে না হয়, মদত যাতে না হয়, যাতে ডাঙর ডাঙর আতশবাজি পুরাই পলিউশন না। দাদা ঠিকই কইছে আপনাদের, আমি কোয়া নাই যে আপনাদের ঠিক কোয়া নাই, বহুত ঠাই ড্রাম্পার ড্রাম্পার বা বিভিন্ন গাড়ির নাম্বার প্লেট আমি নেদেখা পাও, আর এই যে পাও সেই কারণে আমি ফাইন করি, ফাইন করাটো আমার উদ্দেশ্য নয়, আমার সেক্রেটারি আদিল খানে কইছে, কিন্তু আইন অমান্য হলে আমি যিমানখিনি পাৰোঁ আমাৰ ক্ষমতা আছে, এতিয়া আপুনি গুৱাহাটীৰ ৰাস্তাত আপুনি নিজে খোজকাঢ়িবই নোৱাৰে, আমাৰ এম বি আই এটা এটা গাড়ী কেনেকুৱা চাব, প্ৰব্লেমটো সেইটো আছে, কাজেই একমাত্ৰ পথ যে আমি ৰাইজ সচেতন হোৱা, আৰু সচেতন হোৱাৰ কাৰণেই আমি আপোনালোকক কষ্ট দিলোঁ, আপোনালোকৰ জৰিয়তে ৰাইজক কষ্ট দি থাকিম, উপায়তো নাই, আমি য'ত যাম যাত্ৰা পথত কোনো না কোনো সাংবাদিক বন্ধুক আমি পাম, আৰু আমি সাংবাদিক বন্ধুৰ সহায়তা লৈয়ে আমি এই জন আন্দোলন গড়ে দিব। নিউজ ডেস্ক খবর লাইভ।